ব্ৰেকিং নিউজ আহি পৰিছে আমাৰ হাতলৈ। এটা দুখৰ খবৰ, বলিউডৰ বিশিষ্ট অভিনেতা ঋষি কাপুৰ আৰু নাই মুম্বাইৰ চিকিৎসালয়ত 67 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰিছে ঋষি কাপুৰে। বুধবাৰে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল ঋষি কাপুৰক। 80ৰ দশকৰ চকলেট বয় অভিনেতাগৰাকীৰ মৃত্যুত বলিউডত এতিয়া শোকৰ ছা। বিগ বি অমিতাভ বচ্চনে টুইটাৰযোগে ঋষি কাপুৰৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছে আৰু বিগত কেইবাদিন ধৰি চিকিৎসালয়ত ভৰ্তি হৈ আছিলে আৰু বুধবাৰেও শেহতীয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিলে আৰু শ্বাস প্ৰশ্বাসজনিত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছিলে। মুম্বাইৰ চিকিৎসালয়ত 67 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰিছে ঋষি কাপুৰে। বুধবাৰে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল ঋষি কাপুৰক। 80ৰ দশকৰ চকলেট বয় অভিনেতাগৰাকীৰ মৃত্যুত বলিউডত এতিয়া শোকৰ ছা পৰিছে। বিগ বি অমিতাভ বচ্চনে টুইটাৰযোগে ঋষি কাপুৰৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছে আৰু কালিৰ দিনটোত আচলতে বলিউডৰ লগতে আমি সমগ্ৰ সকলোৱে বিশিষ্ট অভিনেতা ইৰফান খানক হেৰুৱাইছিলোঁ আৰু তাৰ পিছতে সেই শোক শেষ নহওঁতে আচলতে আন এটা শোকৰ খবৰ, আন এটা দুখৰ খবৰ আহি পৰিছে আমাৰ মাজলৈ। ঋষি কাপুৰ আৰু আমাৰ মাজত নাই, 67 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰিছে ঋষি কাপুৰে আৰু বুধবাৰে ভৰ্তি কৰোৱা হৈছিল ঋষি কাপুৰক। ঋষি কাপুৰৰ ভাতৃ ৰণধীৰ কাপুৰে উল্লেখ কৰিছিল যে উশাহ লওঁতে কষ্ট পাই আছে ঋষি কাপুৰে। বুধবাৰে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিলে, তাৰ পিছতে শেষ নিশ্বাস ত্যাগ কৰিছে আৰু দীৰ্ঘদিনৰ পৰা কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল এই বিশিষ্ট অভিনেতাগৰাকী। আৰু বলিউডৰ বিশিষ্ট অভিনেতা ঋষি কাপুৰ আৰু আমাৰ মাজত নাই। আৰু ঋষি কাপুৰ 80ৰ দশকৰ চকলেট বয় ঋষি কাপুৰ, সকলোৰে মৰমৰ সকলোৰে সন্মানৰ এগৰাকী শিল্পী আৰু এই বিশিষ্ট শিল্পীগৰাকী এতিয়া আৰু আমাৰ মাজত নাই। 67 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰিছে। পত্নী পুত্ৰ আৰু কন্যাক এৰি থৈ গৈছে এইখন সংসাৰত। অভিনেতাগৰাকীৰ মৃত্যুত বলিউডত সকলোৰে মাজত এতিয়া শোকৰ ছা পৰিছে। প্ৰতিগৰাকী অনুৰাগীয়ে কান্দি উঠিছে আচলতে এই খবৰ পোৱাৰ পিছতে। কেইটামান মুহূৰ্ত পূৰ্বে শেষ নিশ্বাস ত্যাগ কৰিছে বিশিষ্ট অভিনেতা 80ৰ দশকৰ চকলেট বয় এই ঋষি কাপুৰে আৰু বুধবাৰে ভৰ্তি কৰোৱা হৈছিল ঋষি কাপুৰক চিকিৎসালয়ত। অভিনেতাগৰাকীৰ মৃত্যুত এতিয়া বলিউডৰ লগতে সমগ্ৰ বিশ্বতে শোকৰ ছা পৰিছে। দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল অভিনেতাগৰাকী আৰু 1952 চনৰ 4 ছেপ্টেম্বৰত জন্ম লাভ কৰিছিল ঋষি কাপুৰে। 1970 চনত পিতৃ ৰাজ কাপুৰৰ মেৰা নাম জোকাৰ চিনেমাখনত শিশু শিল্পী হিচাপে ভুমুকি মাৰিছিল এই অভিনেতাগৰাকীয়ে। পিতৃ শিশুকালৰ চৰিত্ৰত অভিনয় কৰিছিল তেওঁ আৰু 1973 চনত 19 বছৰ বয়সত ববি চিনেমাৰ জৰিয়তে নায়ক হিচাপে বলিউডত সবল খোজ দিছিল ঋষি কাপুৰে। আৰু তাৰ পিছত আৰু কেতিয়াও উভতি চাবলগীয়া হোৱা নাই। আমি সকলোৱে জানো সকলোৰে মৰমৰ বিশিষ্ট শিল্পীগৰাকী আৰু এয়া দুঃখবৰ আহি পৰিছে ক্ষন্তেক সময় পূৰ্বে আমাৰ মাজৰ পৰা চিৰ বিদায় ল'লে এই বিশিষ্ট শিল্পীগৰাকীয়ে। বলিউডৰ বিশিষ্ট শিল্পী বিশিষ্ট অভিনেতা 80ৰ দশকৰ চকলেট বয় নামে ক্ষত ঋষি কাপুৰ আৰু আমাৰ মাজত নাই। 1952 চনৰ 4 ছেপ্টেম্বৰত জন্ম লাভ কৰিছিল ঋষি কাপুৰে। 67 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰিলে। 1970 চনত পিতৃ ৰাজ কাপুৰৰ মেৰা নাম জোকাৰ চিনেমাখনত শিশু শিল্পী হিচাপে ভুমুকি মাৰিছিল এই অভিনেতাগৰাকীয়ে আৰু তাৰ পিছত এখনৰ পিছত এখন হিট আৰু ছুপাৰ হিট চিনেমা সকলোকে উপহাৰ দিছিলে, অনুৰাগীসকলক উপহাৰ দিছিলে। আৰু বলিউডৰ এই বিশিষ্ট অভিনেতাগৰাকীৰ মৃত্যুত এতিয়া সকলোৰে মাজতে শোকৰ ছা পৰিছে। যথেষ্ট সকলোতে আচলতে দেখিবলৈ পোৱা গৈছে আৰু কালিৰ দিনত আমি আপোনালোকক জনাইছিলোঁ বা সকলোৱে জানে বিশিষ্ট অভিনেতা ইৰফান খান আমাৰ মাজৰ পৰা চিৰবিদায় লৈছিলে আৰু ইৰফান খানৰ মৃত্যুৰ পিছতে দেখিবলৈ পোৱা গ'ল এটা দিন সম্পূৰ্ণ নহওঁতে আজি এই খবৰ আহিছে আৰু ক্ষন্তেক সময় পূৰ্বে এই খবৰ আমাৰ হাতলৈ আহি পৰিছে। বিগ বি অমিতাভ বচ্চনে টুইট কৰিছে, এই খবৰ জনাইছে সকলোকে, ঋষি কাপুৰ আৰু আমাৰ মাজত নাই, 67 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰিছে ঋষি কাপুৰে। আৰু বুধবাৰে ভৰ্তি কৰোৱা হৈছিল ঋষি কাপুৰক। বিগত কেইবাদিন ধৰি আচলতে কৰ্কট ৰোগত ভুগি আছিলে আৰু যথেষ্ট কষ্ট পাই আছিলে ঋষি কাপুৰে। চিকিৎসালয়ত কেইবাবাৰো ভৰ্তি কৰোৱা হৈছিলে আৰু শেহতীয়াকৈ বুধবাৰে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিলে আৰু উশাহ লওঁতে কষ্ট পাই আছে বুলি ৰণধীৰ কাপুৰ ঋষি কাপুৰৰ ভাতৃয়ে নিজে উল্লেখ কৰিছিলে, টুইট কৰিছিলে, টুইটাৰযোগে সকলোকে জানিবলৈ দিছিলে যে সকলোৰে মৰমৰ বিশিষ্ট অভিনেতাগৰাকী স্বাস্থ্য যথেষ্ট অৱনতি ঘটা বুলি উল্লেখ কৰিছিলে। তাৰ পিছতে ক্ষন্তেক সময় পূৰ্বে আহি পৰিছে আমাৰ হাতলৈ এই দুঃখবৰ, 67 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰিছে বিশিষ্ট অভিনেতা ঋষি কাপুৰে। 1973 চনত 19 বছৰ বয়সতে ববি চিনেমাৰ জৰিয়তে নায়ক হিচাপে বলিউডত সফল খোজ দিছিল ঋষি কাপুৰে।
ऋषि कपूर डिम्पल कपाडिया अभिनीत बॉबी बॉलीवुडर सर्वकालर अन्यतम हिट सिनेमा तार पिछते लैला मजनू रफू चक्कर सरगम कर्ज प्रेम रोग नगीना शांतिनी बोल तथा बोल ये वादा रहा हम किसी से कम नहीं आदि विभिन्न हिट और सुपरहिट চলচ্চিত্র আসলে সকলকে আমাক উপহার দি গেছে আর প্রতিখন সিনেমাই হিট আসলে বিশিষ্ট অভিনেতা ঋষি কাপুরের দীর্ঘদিনে কর্কটকত আক্রান্ত হয়ে আছিল ঋষি কাপুর বলিউডের বিশিষ্ট অভিনেতা ঋষি কাপুর আর আমার মাজত নাই আর অভিনেতাগৰাকীৰ মৃত্যুত এতিয়া সকলোতে শোকৰ ছাপ পৰিছে পত্নী পুত্র আর কন্যাক এৰি থৈ গৈছে এখন সংসারত বুধবাৰে ভৰ্তি কৰোৱা হৈছিলে শেহতীয়াকৈ ঋষি কাপুৰক চিকিৎসালয়ত আৰু মুম্বাইৰ এখন চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিলে তাৰ পিছতে স্বাস্থ্য যথেষ্ট বেয়ালৈ ঢাল খাইছিলে উশাহ লোৱাত কষ্ট হোৱা বুলি ভাতৃয়ে উল্লেখ কৰিছিলে বুধবাৰে ভৰ্তি কৰোৱা হৈছিলে ঋষি কাপুৰক চিকিৎসালয়ত আৰু তাৰ পিছতে কিন্তু কেইটামান মুহূৰ্তৰ পূৰ্বে আমালৈ আহি পৰিছে এই দুখৰ খবৰ অভিনেতাগৰাকীৰ মৃত্যু হৈছে আৰু অভিনেতাগৰাকীৰ মৃত্যুত সকলোৰে মাজত অনুৰাগীৰ মাজত এতিয়া শোকৰ ছাপ পৰিছে দীর্ঘদিন ধরে কর্কট রোগত আক্রান্ত হয়েছিল ঋষি কাপুৰ।